এগৰাকী যুৱক, চাইকেলখনেই যাৰ ভৰসা, যি জীৱন আৰু জীৱিকাৰ বাবে বাছি লৈছে এটি ব্যতিক্ৰমী পথ। চাইকেলৰ কেৰিয়াৰত নিতৌ এবাকচ কেঁচা চানা বান্ধি ইখন গাঁৱৰ পৰা সিখন গাঁৱলৈ পেডেল মাৰিছে যুৱকজনে। বিগত 15 বছৰে এনেদৰে কেঁচা চানা বিক্ৰী কৰিয়েই পিতৃ মাতৃ পত্নী আৰু দুগৰাকী কণমানি জীয়ৰীৰ সৈতে পৰিয়াল পোহপাল দি আহিছে যুৱকজনে। যি সময়ত আজিৰ প্ৰজন্মই কিছুমান কাম কৰিবলৈ লাজ অনুভৱ কৰে, তেনে সময়তে লাহিং শুকানজানৰ মাখন বৰা নামৰ এই যুৱকজনে মুখত সদায় এটি গানৰ কলি লৈ শিশুৰ পৰা বৃদ্ধলৈ অন্তৰ জয় কৰিবলৈ সক্ষম হৈছে। ৰলো ভাৱৰীয়া তেওঁ গাই গৈছে ইটোৰ পিছত সিটো সুৰীয়া গীত, ভূপেন হাজৰিকাৰ পৰা আৰম্ভ কৰি জুবিন গাৰ্গলৈকে সকলোৰে গীত গাই মোহিত কৰিছে মাখনে। গাঁৱে গাঁৱে চানা বিক্ৰী কৰা মাখন ৰাইজৰ মাজত এতিয়া জনপ্ৰিয় গানৰ বাবেহে। মেট্ৰিকৰ দেওনা পাৰ নোহোৱা মাখনে নিজৰ চাইকেলখনতে বিচাৰি পাইছে জীৱনৰ ছন্দ, জীয়াই থকাৰ প্ৰেৰণা। নতুন প্ৰজন্মৰ বাবে আদৰ্শ হওক মাখন বৰা। লৈ যাওঁ লাগি যায় ও চেনি মাই মাই। টিয়কৰ পৰা সমীৰণ বৰঠাকুৰৰ প্ৰতিবেদন, ঈশান নিউজ। লৈ যাওঁ লাগি যায়।